नमस्कार बंधु बान्धवी स्वागत आमार यूट्यूब चेनेल लो इतिमध्ये आपनालोके गम पाइसे जे जुवा 12 जून तारिखर पोरा 2019 बर्षत मेट्रिक पास करा छात्र छात्री सकलक लैपटप वितरण करा कार्यसूची आरम्भ करा होइसे किन्तु बहु स्टूडेंटे निजर नामटो लिस्टत आसेने नाय ताक जानिबोले इच्छुक होय आसे गतिके आपनालोके केनेकय निजर नामटो चेक करिबो सेइटो आमी एइ ভিডিওটোৰ জৰিয়তে দেখাই দিম সেয়েহে ভিডিওটো শেষলৈকে চাব নামটো চেক কৰিবলৈ প্ৰথমে আপোনালোকে গুগল অপেন কৰি ল'ব তাৰ পাছত ARBAS বুলি লিখি সার্চ কৰি দিব তেতিয়া এনেকুৱা এখন স্ক্ৰীন আহি যাব আৰু ইয়াৰে প্ৰথম লিংকটোত আপোনালোকে ক্লিক কৰি দিব এতিয়া আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে যে অফিচিয়েল ৱেবছাইটটো অপেন হৈ গৈছে यार पासवर्ड वेबसाइट टू स्क्रॉल करी तललो आहिबो यात आपनालके दुटा ऑप्शन देखिबोले पाबो एटा होइसे डिस्टिंक्शन मार्क होल्डर लिस्ट आरो आनटु होइसे स्टार मार्क होल्डर लिस्ट जदिहे आपनालके डिस्टिंक्शन पाइसिले तेला डिस्टिंक्शनर ऑप्शनटो क्लिक करिबो आरो जदिहे स्टार पाइसिले स्टार ऑप्शनटो क्लिक करिबो एतिया आमी स्टार मार्क होल्डर लिस्टत क्लिक करि देखाय दिसु ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত এনেকুৱা এখন স্ক্ৰীন দেখা পাব ইয়াত আপোনালোকে প্ৰথমে নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব তাৰ পাছত স্কুল টাইপটো ছিলেক্ট কৰি পেলাই সার্চ কৰি দিব আপোনালোকক দেখাবৰ বাবে কামৰূপ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰি সার্চ কৰি দিছো এয়া আপোনালোকে দেখিব পাইছে যে সমগ্র কামৰূপ জিলাৰ লিষ্টখন ওলাই গৈছে লিষ্টখন ওলোৱাৰ পাছত আপোনালোকে এই কাষতে থকা বক্সটোত আপোনালোকৰ নিজৰ নামটো সার্চ কৰি দিব যদিহে আপোনালোকৰ নামটো আছে তেতিয়াহলে ইয়াত আপোনালোকে দেখিবলৈ পাব এই প্ৰচেছটো আপোনালোকে ফলো কৰি নিজৰ নিজৰ নামটো আছেনে নাই চাই ল'ব পাৰিব আৰু মই যেহেতু লেপটপত চাইছো আপোনালোকে নিজৰ নিজৰ মোবাইলটো চাই ল'ব পাৰিব আৰু যদিহে আপোনালোকে কিবা অসুবিধা পাইছো তেতিয়াহলে আমাৰ কমেন্ট বক্সত কমেন্ট কৰিব আমি আপোনালোকক সোৱাত সুবিধা কৰি দিম এইখিনিতে আপোনালোকক জনাই থওঁ যে বাকী যিকেইখন ডিষ্ট্ৰিক্টৰ লিষ্ট ওলোৱা নাই অতি কম সময়ৰ ভিতৰতে লিষ্টখিনি ওলাব সেয়েহে আপোনালোকে এই আপডেটসমূহ পাই থাকিবলৈ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যাতে আপোনালোকৰ বন্ধু বান্ধৱীসকলে নিজৰ নামটো আছেনে নাই চাব পাৰে আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ